এইটো হাতীৰ পোৱালি আমি আইপোৱালি বেংকৰ আইপোৱালি নদীত তাত নদীত পাইছোঁ। এই হাতী পোৱালি হাতীৰ জাক এটাৰ পৰা এই পোৱালিটো অলপ ছেপাৰেট হৈছিলে। এইটো হয়তো তেওঁলোকৰ উত্তৰৰ পৰা জাকটো আহিছিলে, নদী পাৰ হোৱাৰ সময়তে হাতীৰ পোৱালিটো থাকি গ'ল, মাকটো মাক আছিলে, হয়তো তেওঁলোকে আগুৱাই থাকি গ'ল। তাৰপিছত সেই সময়তে খবৰ পাই আমাৰ বন বিভাগৰ যিখিনি ষ্টাফ আছে গোটেইখিনি যায় সেই হাতীৰ পোৱালিটো নদীৰ পৰা আমি উঠাবলৈ সক্ষম হৈছোঁ। উঠাই আনি আমি আমাৰ ৰুণীখাটা ৰেঞ্জত এতিয়া ৰাখিছোঁ আৰু এতিয়া আমাৰ ডক্টৰ আহি পিছে ডক্টৰে কি পৰামৰ্শ দিয়ে সেইমতে এইটো ব্যৱস্থা লোৱা যাব। ইয়াৰ পিছত এইটো হাতী পোৱালিটো কি কৰিব বিচাৰে? হয়, আমি এতিয়া ইয়াতে ট্ৰিটমেণ্ট চলি আছে, আপোনালোকে দেখা পাইছে ট্ৰিটমেণ্ট চলি আছে হাতী পোৱালিটো। আৰু এইটো এতিয়া আমি হয়তো আমি য'ত মানে হাতীৰ জাকটো আছে সেই ঠাইলৈকে আমি যাম আৰু তাত যদি মাকে যদি লৈ যাব পাৰে সেইটো এটা ট্ৰেক চেষ্টা চলাম, আৰু নহ'লে আমি এইটো মানাহ ৰাষ্ট্ৰীয় উদ্যানলৈ আমি প্ৰেৰণ কৰিম। এনে কেই মাহৰ এইটো পোৱালিটো? এইটো আপোনাৰ একমাহৰ একমাহ ডেৰমাহ ভিতৰত হ'ব। এনেকৈ কেইদিনমান হ'লে জংঘলত এই পানীত পৰিপ্ৰকাটো? এইটো আজি ৰাতিপুৱা হয়তো ৰাতি আহিছে পোৱালিটো, ভাহি আহিছে নদীত ভাহি আহিছে। ৰাইজে খবৰ দিছিলে নেকি? হয়, ইনফৰ্মেশ্যন ৰাইজৰ পৰা পাব্লিকৰ পৰা। এতিয়া হাতী পোৱালিটো কেনে আছে ট্ৰিটমেণ্ট কৰাৰ পিছত? ট্ৰিটমেণ্ট এতিয়া ঠিকে আছে, অলপ অহা সময়ৰ প্ৰথম যেতিয়া আমি লৈ যাওঁ খবৰত আছে এতিয়া ঠিকে আছে, মোটামুটি বাচি যাব। সেইটো হয়, বাচিব। এইটো হাতীৰ পোৱালি আমি আইপোৱালি বেংকৰ আইপোৱালি নদীত তাত নদীত পাইছোঁ। এই হাতী পোৱালি হাতীৰ জাক এটাৰ পৰা এই পোৱালিটো অলপ ছেপাৰেট হৈছিলে। এইটো হয়তো তেওঁলোকৰ উত্তৰৰ পৰা জাকটো আহিছিলে, নদী পাৰ হোৱাৰ সময়তে হাতীৰ পোৱালিটো থাকি গ'ল, মাকটো মাক আছিলে, হয়তো তেওঁলোকে আগুৱাই থাকি গ'ল। তাৰপিছত সেই সময়তে খবৰ পাই আমাৰ বন বিভাগৰ যিখিনি ষ্টাফ আছে গোটেইখিনি যায় সেই হাতীৰ পোৱালিটো নদীৰ পৰা আমি উঠাবলৈ সক্ষম হৈছোঁ। উঠাই আনি আমি আমাৰ ৰুণীখাটা ৰেঞ্জত এতিয়া ৰাখিছোঁ আৰু এতিয়া আমাৰ ডক্টৰ আহি পিছে ডক্টৰে কি পৰামৰ্শ দিয়ে সেইমতে এইটো ব্যৱস্থা লোৱা যাব। ইয়াৰ পিছত এইটো হাতী পোৱালিটো কি কৰিব বিচাৰে? হয়, আমি এতিয়া ইয়াতে ট্ৰিটমেণ্ট চলি আছে, আপোনালোকে দেখা পাইছে ট্ৰিটমেণ্ট চলি আছে হাতী পোৱালিটো। আৰু এইটো এতিয়া আমি হয়তো আমি য'ত মানে হাতীৰ জাকটো আছে সেই ঠাইলৈকে আমি যাম আৰু তাত যদি মাকে যদি লৈ যাব পাৰে সেইটো এটা ট্ৰেক চেষ্টা চলাম, আৰু নহ'লে আমি এইটো মানাহ ৰাষ্ট্ৰীয় উদ্যানলৈ আমি প্ৰেৰণ কৰিম। এনে কেই মাহৰ এইটো পোৱালিটো? এইটো আপোনাৰ একমাহৰ একমাহ ডেৰমাহ ভিতৰত হ'ব। এনেকৈ কেইদিনমান হ'লে জংঘলত এই পানীত পৰিপ্ৰকাটো? এইটো আজি ৰাতিপুৱা হয়তো ৰাতি আহিছে পোৱালিটো, ভাহি আহিছে নদীত ভাহি আহিছে। ৰাইজে খবৰ দিছিলে নেকি? হয়, ইনফৰ্মেশ্যন ৰাইজৰ পৰা পাব্লিকৰ পৰা। এতিয়া হাতী পোৱালিটো কেনে আছে ট্ৰিটমেণ্ট কৰাৰ পিছত? ট্ৰিটমেণ্ট এতিয়া ঠিকে আছে, অলপ অহা সময়ৰ প্ৰথম যেতিয়া আমি লৈ যাওঁ খবৰত আছে এতিয়া ঠিকে আছে, মোটামুটি বাচি যাব। সেইটো হয়, বাচিব।